नमस्कार सकलोके स्वागतम जनाइछो बहुदिनर बिरति मय तोमालोकर ओसरले आहिछो आर सधार आमार अग्रज सकलक आको नमस्कार जनाइछो साइंटिफिक टेम्परामेंट साइटर विभिन्न भिडिओ आपोनाके बहुत चाय थके आरो माजते रास्ताय घाटे आपोनाके पाले बा फोनर जरियते आपोनाके जनाय जे बोलले सार कि होल बहुत दिन होल आपुनि एखन कोन धरा भिडिओ दिया नाय छात्र छात्री मनर खुराक जुगाब पराक हय आसले कोविड महामारी जी एटा विध्वस्त करि पेलाइछे शिक्षा व्यवस्था आरो अनलाइन माध्यमर जरियते आजि आमि शिक्षा प्रदान करि आछो छात्र छात्री सकलक तेनेके अवस्थाते আচলতে পাঠভিত্তিক শিক্ষা লৈ লৈ ছাত্ৰ ছাত্ৰীসকল মানসিকভাৱে আচলতে ভাৰাক্ৰান্ত হৈ পৰিছে এটাক নতুনত্ব প্ৰদান কৰিব পৰাৰ কাৰণে বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ আমাৰ যিটো চাইণ্টিফিক টেম্পাৰমেণ্ট চাইড আছে তেনেকুৱা আছে মেজিক কিছুমান টেকনিক কিছুমান ট্ৰিক্স কিছুমান আমি যেতিয়া মানে মেথ চায়েন্স বিভিন্ন ক্ষেত্ৰত আমি দেখুৱাইছোঁ এইবিলাকে ছাত্ৰ ছাত্ৰীসকলক বহুখিনি উপকৃত কৰিছে বুলি আমি অভিভাৱকসকলৰ পৰা আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা লগতে ছাত্ৰ ছাত্ৰীসকলৰ পৰা আমি কমেণ্টবিলাকত গম পাওঁ গতি পুনৰবাৰ আমি আহিছোঁ তোমালোকে চিন্তা কৰিব নালাগে আমি পুনৰবাৰ সেই যিটো আমাৰ কৌশল বেজিক বা বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষাবিলাক আকৌ পুনৰ আৰম্ভ কৰিম প্ৰত্যেক দিনাখনে আমি এটা এটা কৌশল আমি দিয়াৰ ব্যৱস্থা কৰিম বুলি ভাবিছোঁ যদি বেলেগ অসুবিধা একো নহয় চাইণ্টিফিক টেম্পাৰামেণ্টৰ ইউটিউব চেনেলটো লাভ কৰিব পাৰিবা লগতে মোৰ ব্যক্তিগত যিটো ফেচবুক চেণ্টাৰটো লাভ কৰিব পাৰিবা ভাল লাগিছে ন তোমালোকৰ তো ঠিক আছে আজি তেতিয়াহ'লে কিবা এটা কৰোঁ আজি এনে আহিছোঁ যেতিয়া ইমান কষ্ট কৰিম আচলতে আমি বিভিন্ন কামত ব্যস্ত হৈ আছিলোঁ আমি ৱেবছাইটৰ কাম এটা লাগি আছিলোঁ চাইণ্টিফিক টেম্পাৰামেণ্ট চাইটৰ আপোনালোকে জানে যে ৱেবছাইট আছে বাই মন্থলি আমাৰ নিউজ লেটাৰ এখন আছে চায়েন্সৰ সেইখনৰ আমাৰ কামত আপডেট কৰা হৈছে লগতে মোৰ ব্যক্তিগত ৱেবছাইট এটাও বনাইছোঁ আপোনালোকৰ কাৰণে ৰিপুঞ্জয়বৰদলৈ.com বুলি তাত আপোনালোকৰ লগত কৰা ক্ৰিয়াকলাপবিলাক লগতে ভিডিঅ' লিংকবিলাক একেলগে কৰি দিয়া হৈছে কাৰণ বহুখিনি বস্তু আছে তাত প্ৰবন্ধ পাতি বা ধৰি প্ৰকল্পৰ বিষয়ে যি নহওক আজি এটা খেল এটা খেলোঁ নহয় জানো চাবা ৱেবছাইটটো প্ৰায় 70-80% কাম হৈ গৈছে ৰিপুঞ্জয়বৰদলৈ.com আৰু অলপ সোমাবলগীয়া আছে তাত গোটেইখিনি বস্তু মোৰ লগত জড়িত সকলোবোৰ তোমালোকে পাবা এটা কি করা যায় কি করা যায় কি করা এটা কাম করো বেলুন এটা দেখিছো এই বেলুন কারণ মানে বস্তুটা মেন্টালি প্রিপেয়ার হওয়া নাই কি দেখো কি নেখাও গতি একটা বেলুনটা লইছ হালধিয়া রঙের বেলুনটা আছে বেলুনটা ফুলাই দো বেলুনটা ফুলাই দো দেখা যাক কি হয় বেলুনটা ফুলাই দিল আচ্ছা এতিয়া এই বেলুনটা ফুলাই দিয়ার লগে ফুলে ফুলি গল এলে অঁ বতাহটো ওলাই যাব হয় নাই তো গতি আমি এটা বেলুনটো মই ফুলালোঁ মই মেজিক এটা বহুত দিন হ'ল কৰা নাইতো ৰিটায়াৰমেণ্টত আছিল নে এতিয়া মেজিক চাবা হয় নে নহয় নাজানো আকৌ হা এতিয়া মই বেলুনটো ধৰা এনেকৈ ধৰি লৈ ওলাই যাব থাকে ন বাপৰে ওলাই যাব পাৰে ঠিক নাই অ' এনেকৈ ধৰি মানে কি এনেকৈ কৰি আছো অৰে আৰে আৰে কি হ'ল এইখিনিতে ৰখি গ'ল দেখোন কিয় বেলুন এইখিনিতে ৰখি গ'ল দেখোন ঠিক আছে আকৌ পাম দি চাওঁ আকৌ পাম দি চাওঁ এইটো মই মুখখনটো একো কৰাই নাই এয়া মুখখনটো বন্ধাই নাই একো কৰাই নাই নহয় জানো এই মুখখন খালীয়ে আছে তোমালোকে দেখিছা এয়া খালীয়ে আছে কি হ'ল তেতিয়া চাওঁচোন আকৌ বাৰু ফুলাই চাওঁ বতাহ হৰা শুনিছা নে মানে মই অকল লাহেকৈ ধৰিছোঁ কাৰণে বতাহ হৰা দেখিছা বা এই আছা বতাহ অ' আৰে কি হ'ল আৰে কি হ'ল বেলুনটো দেখোন একেবাৰে পাম নোযোৱা হৈ গ'ল অথনি কমত আছিল এতিয়া বেছিৰে পাম নোযোৱা হৈ গ'ল দেখোন হা কি হ'ল অঁ আকৌ গুচি গৈছে অঁ আকৌ নাই কি হৈ গ'ল আকৌ দেখো অ' বা শেষ হা
আকৌ দেখোন অকণমান থাকি গ'ল দেখোনিয়া, কি হ'ল কথাটো? গতিকে মেজিক অফ বেলুন তোমালোকক আজি দেখুৱালোঁ, ইয়াৰ কাৰণসমূহ কি হ'ব পাৰে তোমালোকে এবাৰ চিন্তা কৰি চোৱা। বেলুনটো ফুলাই দেখুওৱা হ'ল, তোমালোকক এৰি দেখুৱালোঁ, বতাহ হৈ এৰ খাই গৈছে, বতাহখিনি জোৰছে ধৰি আছোঁ তথাপিও ওলাই যোৱা নাই। গতিকে গোটেই কাৰণটোৰ ওপৰত তোমালোকে চিন্তা কৰা, নতুন চিন্তা কৰিবৰ কাৰণে তোমালোকক বিষয় এটা দিছোঁ। প্ৰত্যেক দিনাখনে সৰু সৰু বিষয়বিলাক লৈ হাতে কামে বিজ্ঞান, দৈনন্দিন জীৱনত বিজ্ঞান, সৰু সৰু বিজ্ঞানৰ বিষয়বস্তু আকৌ আহিম। আজি ৰাখিছোঁ, ধন্যবাদ।